খালি জানে টেষ্টি টেষ্টি লাইফ-ষ্টাইল আসাম চেনেলৰ অন্য এটা ব্লগলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি ৰাতিপুৱা ব্লগটো ষ্টাৰ্ট কৰিছোঁ, কিন্তু পুৰা দুপৰীয়া নিচিনা হৈ আছে, বহুতে ৰ'দ দি আছে নগাঁৱত। ৰাতিপুৱা শুৱাৰ পৰা উঠিলে এনেকুৱা লাগে যে পুৰা হাই পাৱাৰ ভল্টেজ, পুৰা ৰ'দ দুপৰীয়া নিচিনা লাগে, আৰু ৰাতি হ'লে বৰষুণ দি আছে। ইমান গৰমতো ব্লগটো ষ্টাৰ্ট কৰিছোঁ। দিনটোত কি হৈ থাকে অলপ অলপকৈ আপোনালোকক দেখুৱাব চেষ্টা কৰিম। আপোনালোকে সম্পূৰ্ণ ব্লগটো চাব আৰু শেষত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আপোনালোকৰ কেনে লাগিল। তেতিয়াহ'লে ব'লক ব্লগটো ষ্টাৰ্ট কৰোঁ। ফুল আছিলে মই ভিতৰত ৰাখিছিলোঁ, কালি ভাবিলোঁ অলপ ৰ'দত উলিয়াই দিওঁ, আৰু ফুলজোপা এতিয়া চাওকচোন ৰ'দত উলিয়াই দিয়াৰ পৰা কি গতি হৈছে। গোটেই ফুলজোপা মৰিয়ে গৈছে, মোৰ বহুত বেয়া লাগিছে। মৰি গ'ল আৰু শেষেই হৈ গ'ল। ইমান ৰ'দ দিব লাগেনে বাৰু? ফুলজোপাই মোৰ মাৰি পেলালে। ঘৰৰ কামবোৰ কৰি হৈছেহি আৰু বেছি নাই, আৰু হাজবেণ্ড বজাৰলৈ গ'ল, এতিয়া আহি পোৱাহি নাই। আহি পালে ৰাতিপুৱা নাস্তাটো কৰিম। আৰু পৰিৱেশটো চাওকচোন কিমান ৰ'দ দিছে। আহি গ'ল হাজবেণ্ড। My heart can only take so much before it falls down and hits the ground. বজাৰখিনি আনিলে এতিয়া অলপ চেনিটাইজাৰ কৰি দিওঁ, আৰু মই আকৌ ধুব লাগিব উলিয়াই। তক ORS কেইটা খাবলৈ দিওঁগৈ। কোৱা, লোৱা এটা লৈ লোৱা, এটা বাক দিয়াগে। কি আনিছে? মাছ নেকি? কথা এই আপুনি খাবলৈ আনিছে? মিষ্টাৰে খাব টেং। ব্ৰইলাৰ টেং কোনে কোনে খাই পাইছে বাৰু? এই আমাৰ ৰণীলৈ আনিছে, আমাৰ ডগিটোলৈ। তাৰ একদম পূৰা প্ৰিয় খানা ন। মাছ আনিছে। কাহি পনীৰ বনাম আজি। গ্ৰেভিটো এতিয়া সিজাই আছোঁ। কাহি পনীৰ বনাব গৈ আছোঁ। পনীৰটো প্ৰয়োজনেই, এইখিনি মই ঘৰতে বনাইছোঁ পনীৰখিনিও। এতিয়া বনাওঁগৈ। এয়া মোৰ ৰেডি হৈ গৈছে চাহি পনীৰ। চাহি পনীৰ মই ৰেচিপি শ্বেয়াৰ কৰি থৈছোঁ মোৰ চেনেলত। যিসকলে চোৱা নাই মই ডেছক্ৰিপশ্যন বৰ্ডত লিংকটো দি দিম, তাত গৈ আপোনালোকে চেক কৰিলে চাব পাৰিব। বহুতেই টেষ্টি লাগে, এবাৰ ট্ৰাই কৰি চাব। হাজবেণ্ডক দিছোঁ খাবলৈ। হৈছে ক'ব দেই ভাল হৈছে নাই। ভাল হৈছেনে? টেষ্টি বহুত টেষ্টি আছে দেই। সঁচাই কৈছে নে মিছাই কৈছে? গৰম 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 গৰমে সোমাই দিলে। টেষ্টি বনাই হৈ গ'ল, খাই লওঁগৈ, তাৰপিছত আকৌ লগ পাই আছোঁ। বহুতেই গৰম লাগিছে বনাই কৰি লৈ। গোটেই পঢ়া শুনা নকৰে, কিতাপ ক'ত লুকাই থৈছে জানে? এয়া চাওক, ইয়াত লুকাই থৈ দিছে। ইয়াত লুকাই পেলাই পচন্দি ঢাকি থৈ দিছে। পঢ়িবানে তুমি? পঢ়িবানে? ABC বজাইছে এডাল। হা কি বজাইছে এইটো? ভাত বনাই আছোঁ এতিয়া, হ'বহি এতিয়া। বহুত গৰম লাগিছে, অলপ বহি লৈছোঁ ফেনৰ তলত। জিকাই মাছে বনাইছোঁ, জিকা বাকলি চাটনি বনাম। হৈছেহি আৰু। ভাত হৈ গ'ল, এতিয়া গুডু আৰু গুণগুণক খুৱাই লওঁগৈ, তাৰপিছত আমি খাম। তাৰপিছত লগ পাই আছোঁ। গুডুলৈ আনিলোঁ মাছ ভাত। সি এতিয়া মাছ ভাত নাখায়, মাছ নাখায় ল'ৰাটোৱে। আজি বোলো খাব বুলি ভাবিছিলোঁ, নাখায়। এতিয়া খাব এয়া নেমু নিমখ দি। কাৰ ল'ৰা ছোৱালীয়ে এনেকৈ খায় কমেণ্ট কৰি জনাবচোন। আমাৰ ই এনেকৈ খাই ভাল পায়। খুৱাই দিওঁ এতিয়া তাক। দুপৰীয়া ভাত পানী খাই শুলোঁ। এতিয়া আবেলি সময় হৈছে, এতিয়া অলপ আকৌ গা পা ধুই আহিলোঁ। মধুৰিআম ডাঙৰ হৈছে, কিন্তু পৰিণত হৈছে। এটা পাইছোঁ, সেইটো খাওঁগৈ। এয়া পুতলাই মই বহি বহি খাই আছোঁ মধুৰিআম ন। কি এইটো? এয়া অকণ ৰাস্তালৈ আহিছোঁ ওলাই।
বহুত গৰম My heart can only take so much before it falls down and hits the ground. I wanna love you, I'm not allowed. 'Cause if I hurt you, then we'll. সন্ধিয়া অলপ ওলাই আহোঁতেই মানে মাহঁতৰ ঘৰ পাই গ'লোহি এতিয়া মাহঁতৰ ঘৰত আছোঁ অলপ সময় ইয়াত থাকিম তাৰপিছত যামগৈ ঘৰলৈ Wanna believe in you, believe in you. Oh, I just gotta know. Will we live forever? And if I let you go. যাওঁগে বাই বাই দি দিয়া বাই বাই দি দিয়া বাই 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 দি দিয়া মই থাকোঁ দেই তুমি যোৱাগৈ পুতলা যোৱাগৈ মই থাকোঁ